তেছো দিনটো ইস্যু মাজলৈ নতুন বছৰ প্ৰাকখনত জনতাক পুনৰ মাধমা ৰাজ্য চৰকাৰৰ প্ৰতি ইউনিটত 30 পইচা কৈ বিদ্যুৎ মাচুল বৃদ্ধি কৰি এপিডিসিএলএ প্ৰকাশ কৰিছে এখন গোপন জাননী শক্তি বিভাগৰ গোপন জাননীৰ পিছতে ৰাজ্যজুৰি উঠিছে প্ৰতিক্ৰিয়াৰ জোৱাৰ নতুন বছৰৰ প্ৰাকখনত জনতাক মাধমাৰ পুনৰ বৃদ্ধি পালে বিদ্যুৎ মাচুল চলিত ডিচেম্বৰৰ পৰাই গ্ৰাহকে এপিডিচিএলক দিব লাগিব বৰ্ধিত বিদ্যুৎ মাচুল 9 ডিচেম্বৰত বিভাগটোৱে গোপনে প্ৰকাশ কৰা এক জাননী অনুসৰি প্ৰতি ইউনিটত 30 পইচাকৈ বৃদ্ধি পাব বিদ্যুৎ মাচুল শক্তি বিভাগৰ এই গোপন কাণ্ড পোহৰলৈ অহাৰ পাছতেই ৰাজ্যজুৰি সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ বিদ্যুৎ মাচুল বৃদ্ধিৰ গোপন সিদ্ধান্তত চৰকাৰক কটু সমালোচনা বিৰোধী কংগ্ৰেছৰ 1250 টকা অৰুণোদয়ৰ ধন দি প্ৰতিটো সামগ্ৰীৰ দাম বৃদ্ধি কৰিছে চৰকাৰে এইখন চৰকাৰ ধনীক ধনী কৰা আৰু দুখীয়াক দুখীয়া কৰা চৰকাৰ বুলি কটাক্ষ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাৰ ইফালে চৰকাৰৰ এই সিদ্ধান্তক তীক্ষ্ণ সমালোচনা কংগ্ৰেছ নেত্ৰী মীৰা বৰঠাকুৰৰ চৰকাৰে ডিঙিত চেপি খাইছে বুলি কটাক্ষ নেত্ৰীগৰাকীৰ 1200 টকা অৰুণোদয় দিয়াৰ বিপৰীতে প্ৰত্যেকটো নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ দাম বৃদ্ধি দৈনন্দিন বিজুলী বাতি বিল আজি যোৱা বছৰটোত মিনিমাম 5 বাৰ বৃদ্ধি কৰিছে এতিয়া 1200 টকা অৰুণোদয় অৰ্থ কি থাকিলে কংগ্ৰেছৰ দিনত দিয়া 400 টকীয়া গেছ চিলিণ্ডাৰ এতিয়া 1200 টকা হ'ল 800 টকা দেখোন অৰুণোদয় পইচা চিলিণ্ডাৰতে যাব আমি কৈছো যে পৰিৱৰ্তন আৱশ্যম্ভাৱী অসমৰ ভৱিষ্যত প্ৰজন্মৰ ৰাইজৰ স্বাৰ্থত এই চৰকাৰক আমি দিছপুৰৰ পৰা উৎখাত নকৰালৈকে কংগ্ৰেছ যে শান্ত নহয় সেই কথা আমি ইতিমধ্যে সংকল্প লৈছো তলে তলে যে আমাৰ গোটেই মানুহবিলাকৰ যে বিনাশ চলি আছে সেইটো আপোনাৰ ইলেক্ট্ৰিচিটিৰ পুনৰ যে আপোনাৰ আকৌ মাচুল বৃদ্ধি কৰিলে ইয়ে প্ৰমাণ কৰে এই চৰকাৰখনে ৰাইজক গল চেপা দি পেলাই আপুনি একদম প্ৰত্যেকটো বস্তুতে চাব মেডিচিনৰ পৰা আদি কৰি প্ৰত্যেকটো বস্তুতে মূল্য বৃদ্ধি যিটো হৈছে ই ৰাইজক কোঙা কৰি তুলিছে মুখ্যমন্ত্ৰীজনক আপোনালোকে গৈ পেলাই এপাক সোধক যে এয়াই চবকা চাত চবকা বিকাশৰ নমুনা নেকি তাৰমানে আমাৰ পৰা পইচা লৈ তেওঁলোকে নিজৰ নিজৰ বিকাশ কৰিব নেকি ৰাজ্যৰ শক্তি বিভাগৰ গোপন সিদ্ধান্তত জাঙুৰ খাই উঠিছে দল সংগঠনো শক্তি বিভাগৰ সিদ্ধান্তৰ বিৰুদ্ধে সৰব হৈ পৰিছে জাতীয় সংগ্ৰামী সেনাৰ সভাপতি চিটু বৰুৱা ইংৰাজী নৱবৰ্ষৰ প্ৰাক্ষণত ৰাইজৰ মূৰত এয়া মাধমাৰ বুলি উল্লেখ নেতাগৰাকীৰ APDCLয়ে যি মাচুল বৃদ্ধি কৰিবলৈ ওলাইছে এই মাচুল বৃদ্ধি কৰাৰ কাৰণটো কি যি APDCLয়ে আজি দুদিনমানৰ আগতে তেওঁলোকৰ বিভাগটোত যথেষ্ট লাভান্বিত হৈছে বুলি কৈ মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিলৈ 200 কোটি টকা তেওঁলোকে অনুদান আগবঢ়াইছে আজি সেই APDCLয়ে পুনৰ জনগণৰ মূৰত মাধৰ মাৰ সোধাবলৈ ওলোৱাৰ কাৰণ কি মুখ্যমন্ত্ৰী মহোদয়ে তেওঁ মাত্ৰ নিজেই ধন ঘটাৰ স্বাৰ্থত ৰাইজৰ ওপৰত এনেধৰণৰ মাধৰ মাৰ সোধাবলৈ ওলাইছে উল্লেখ্য যে পূৰ্বেও APDCLয়ে গোপনে বৃদ্ধি কৰিছিল বিদ্যুৎ মাচুল পিছে মুখ্যমন্ত্ৰীৰ হস্তক্ষেপত প্ৰত্যাহাৰ কৰিবলৈ বাধ্য হৈছিল সেই সিদ্ধান্ত তাৰ পিছতো এক গোপন জাননীৰ জৰিয়তে পুনৰ 30 পইচাকৈ বিদ্যুৎ মাচুল বৃদ্ধি কৰি জনতাক মাধমাৰ সোধাবলৈ সাজু হৈছে ৰাজ্যৰ শক্তি বিভাগ ব্যুৰো ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট কৰোনাৰ সংক্ৰমণ বঢ়াৰ লগে লগে এতিয়া দেশত চৰ্চাৰ বিষয় হৈ পৰিছে নেজেল ভেকচিন ইতিমধ্যে ভাৰতত 200 কোটিৰো অধিক লোকে দুপালিকৈ ভেকচিন গ্ৰহণ কৰিছে 23 ডিচেম্বৰত নেজেল ভেকচিনৰ অনুমোদন দিছে ভাৰত চৰকাৰে উপলব্ধ হ'ল নেজেল ভেকচিন কৰোনাৰ সংক্ৰমণৰ মাজতে ভাৰত বায়টেকৰ ইণ্টাৰনেচনেল ভেকচিন বা নাকেৰে লোৱা কভিড ভেকচিন ইনকোভাকক অনুমোদন দিলে কেন্দ্ৰীয় চৰকাৰে নেজেল ভেকচিন ব্যক্তিগত হাস্পাতালত 840 টকাত উপলব্ধ হ'ব তেনেধৰণে চৰকাৰী চিকিৎসালয়ত উপলব্ধ হ'ব 325 টকাত 26 জানুৱাৰীৰ পৰা প্ৰয়োগ হ'ব নেজেল ভেকচিন অৰ্থাৎ জানুৱাৰী মাহৰ 4ৰ্থ সপ্তাহৰ পৰা উপলব্ধ হ'ব নেজেল ভেকচিন এই ভেকচিনৰ অনুমোদনৰ সৈতে এতিয়া কোনো লোকে ভেকচিনৰ বাবে বেজী লোৱাৰ প্ৰয়োজন নাই যদি কোনোৱে ইচ্ছা কৰে তেন্তে তেওঁ নেজেল ভেকচিন ল'ব পাৰিব নেজেল ভেকচিন কি নেজেল ভেকচিন হৈছে কোভিডৰ নাকেৰে দিয়া বুষ্টাৰ ড'জ নেজেল ভেকচিন